sih. Kita kok udah beli. যেতিয়া মানে হেৰি আমি খবৰ পাইছো মা শশান কালী মন্দিৰৰ চুৰি হৈছে তেতিয়া পৰা আমি ইনভেষ্টিগেচন অলৰেডি আৰম্ভ কৰিছো তেতিয়া এই দুইজন আমি লোকেল উইটনেছৰ পৰা খবৰ পাইছো এই দুইজন যে আমি আটক কৰিছো বৰ্তমান এই দুইজনৰ ইনভলভমেণ্ট পুৰা আমি এভিডেন্স পাইছো আৰু পিছদিনা আমি ইহঁতক আমি বিচাৰি থাকোঁতে ইহঁতে পিছদিনা আকৌ আমাৰ বজাৰত চুৰি কৰিবলৈ আহিছিল তেতিয়া আমি ইহঁতক যেতিয়া মানে হেৰি চুৰি কৰিবলৈ চেষ্টা কৰিছে এটা মোবাইল দোকানত তেতিয়া আমি জাগাত আমি ধৰিবলৈ মানে জাগাত সক্ষম হৈছোঁ আমি আৰু জাগাৰ পৰা আমি বহুত বস্তু আমি কি দা আৰু ড্ৰপ যিকেইটা মানে দৰ্জা যে ভাঙে সেইকেইটা আমি মটৰচাইকেলৰ লগত আমি সিহঁতৰ পৰা আমি জব্দ কৰিছোঁ এতিয়া কি কৰিব তেওঁলোকক সিহঁতক এতিয়া আমি অলৰেডি কেছ ৰেজিষ্টাৰ হৈছে তদন্ত হৈ আছে এতিয়া আমি কোৰ্টলৈ আমি ফৰৱাৰ্ড কৰিছোঁ আৰু এতিয়া তদন্ত এই কেছত চলি আছে